নমস্কাৰ নতুন এটা ভিডিঅ'ৰ সৈতে মই মুনমি আৰু স্বাগতম জনাইছো আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ আজি ভিডিঅ'ত মই আপোনালোকৰ লগত শেয়াৰ কৰিম মই হাতে কৰা এখন মেখেলা যিখন মেখেলাৰ ভিডিঅ' মই আগতে দিছো আসলতে মেখেলাখনৰ ভিডিঅ'টো দিয়া নাই মেখেলাখনত যেটো ডিজাইন কৰিছো সেই ডিজাইনটো মই টিউটোৰিয়েল ভিডিঅ' হিচাপে দিছিলো এগৰাকী ভিউৱাৰৰ অনুৰোধ ক্ৰমে আৰু আজি সেই ডিজাইনটোৰে যিখন মেখেলা কৰিছো সেই মেখেলাখন বৰ্তমান সম্পূৰ্ণ হ'ল আৰু সেই কাৰণে ভাবিলো আজি সেই মেখেলাখন আপোনালোকক দেখুৱাও কেনেকুৱা লাগিছে আপোনালোকে জনাব মইতো বহুত ভাল দেখিছো আৰু মেখেলাখনো একদম পাতল খুব ধুনিয়া হৈছে ডিজাইনটোৰে ভাল লাগিছে উছৰে পাজৰে বা এনেকুৱা হবা বা নামঘৰ এনেকুৱালে যাবলে খুব ভাল লাগিব যেটো বুৱা মেখেলা আৰু বিশেষকৈ তেনেকুৱা ঠাইতে পিন্ধা হয় ভিডিঅ'টো আপোনালোকৰ কাৰণে লৈ আহিছো আৰু এই ভিডিঅ'টো এটা স্পেশাল হয় মই বহুত দিনৰ পৰা ভাবি আছো যে গুজৰাটী চিলাই কিবা এটা কৰোকে কিন্তু গুজৰাটীৰ এই কমন ডিজাইনবোৰ কৰি মোৰ আমনি লগা হৈছে সেই কাৰণে যোৱা কালি মই এটা নতুনকে ডিজাইন বনালো গুজৰাটী চিলাই কৰিব পৰা আৰু হেতু খুব ধুনিয়া লাগিছে তাৰো অকনমান আৰু যেহেতু ডিজাইনটো আঁকিলো আকাৰ পাছত হুটাৰে নকৰা লৈকে মনটো ভাল নালাগে সেই কাৰণে অকনমান কৰি চালো ভাল লাগিছে সম্পূৰ্ণ হোৱালে বাৰু দেৰি আছে যেতিয়া সম্পূৰ্ণ কৰিম এইটো ভিডিঅ'ৰ দৰে মই আকৌ আনিম সেই ভিডিঅ'টো হেজুৰ কাপোৰ এজুৰকে কৰিম গুটেজু যেতিয়া কৰিম তেতিয়া দেখুৱাম আৰু আজি মই সেই ডিজাইনটো অকমান আপোনালোকক দেখুৱাই দিম যিসকলে গুজৰাটী চিলাই কিবা এটা কৰাৰ কথা ভাবি আছে তেওঁলোকে ভাল পাব এই ডিজাইনটো আঁকি কৰিবও পাৰিব তেন্তে আহক আজি ভিডিঅ'টো আৰম্ভ কৰো আৰু ভিডিঅ'টোলে যোৱাৰ আগতে আপোনালোকক এটা অনুৰোধ কৰো যদি ভিডিঅ'টো হেখলৈকে চাই আৰু ভাল পায় তেন্তে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক কমেন্ট শেয়াৰ কৰিব আৰু তেন্তে কি কম আজি ভিডিঅ'টো তেতিয়া আৰম্ভ কৰো বলক আৰু মোৰ মেখেলাখন আপোনালোকে নেচাই নেকি মই বৰ্তমান পিন্ধিয়া আছো ভাবিলো অকনমান দেখুৱাইও দিও তেন্তে আহক ভিডিঅ'টো আৰম্ভ কৰো এখনে হৈছে হে মেখেলাখন এখন সিঙ্গল মেখেলা হয় বুৱা মেখেলা আৰু তাতে মই ডিজাইনটো কৰিছো আৰু এই ডিজাইনটোৰ ভিডিঅ'টো মই দিয়া আছে টিউটোৰিয়েল ভিডিঅ'টো এই জাপিটোৰ ডিজাইনটো মই কেনেকৈ কি সিলাই কৰিছো আপোনালোকে যদি ভিডিঅ'টো চোৱা নাই তেন্তে মই ডেসক্ৰিপচনত ইয়াৰ লিংক দি দিম আপোনালোকে ভিডিঅ'টো চাব পাৰে বা আই বাটনত দি দিম আৰু এটা সম্পূৰ্ণ হলগে মেখেলাখন সেই কাৰণে আজি ভাবিলো এটা ভিডিঅ' কৰি আপোনালোকক দেখুৱাই দিও যেটো মেখেলাখন বহুত ধুনিয়া লাগিছে জাপি ডিজাইনটো এটি আঁতৰ পৰা এখন যে হাত চিলাই কৰিছে এনেকুৱা লগা নাই নিশ্চয় নহয়নে কাৰণ মই যাকে দেখুৱাইছো আঁতৰ পৰা এটো ফেব্ৰিক বা কিবা বুলি কৈছে মোৰো ভাল লাগিছে খুব পাতল হৈছে মেখেলাখন আৰু মিহি আৰু তলত মই এটো বৰ্ডাৰ এটা ডিজাইন দিছো কেনেকুৱা লাগিছে জনাবচোন আৰু এয়া উল্টা ফালে চালেহে গম পাব এখিনি ফেব্ৰিক নহয় দে হুটাৰে কৰা মই এংকৰ গুলি ব্যৱহাৰ কৰিছো আৰু এয়া গতে মেখেলাখন এনেকৈ কৰিছো দুটা সাইড আৰু এটো জয়েন্টটো দেখিছে এয়া এটো এটা জয়েন্টতে পৰি গল মোৰ খুব মৰম লাগিছে মেখেলাখন আপোনালোকৰ মেখেলাখন কেনেকুৱা লাগিছে জনাবচোন আৰু যদি ভাল লাগিছে তেন্তে লাইক এটা কৰি দিব আৰু যদি আপোনালোকে এই ডিজাইনটো কৰিব বিচাৰে বা শিকিব বিচাৰে সিলাইটো বহুতে জানে একেবাৰে সাধাৰণ মই ভৰ্তি সিলাই কৰিছো তেতিয়া মোৰ ডেসক্ৰিপচনত গৈ সেই লিংকটোত ভিডিঅ'টো চাব পাৰে আৰু এগৰাকী ভিউৱাৰে মোক অনুৰোধ কৰিছিল যে জাপিটো কেনেকৈ মই আঁকি লৈছো হেতু দেখুৱাই দিব লাগে বুলি গতিকে মই আগৰ ভিডিঅ'টোত সেই জাপিটো কেনেকৈ আঁকিছিলো হেতু দিয়া নাই গতিকে ভাবিছো এটো ভিডিঅ'তে মই হেতু এড কৰি দিম চাই লব একেবাৰে সাধাৰণ ময়ো ছবি অকাত ভাল নহয় কিন্তু চেষ্টা কৰো আৰু এনেকৈ আঁকো আৰু এটা ভিডিঅ' আপোনালোকলে মই খুব সোনকালে লৈ আহিম এইখনৰ নিচিনাকৈ আৰু এজুৰ কাপোৰ মই কৰিবলৈ হাতত লৈছো গুজৰাটী চিলাইৰে ধুনিয়া ডিজাইন এটা আঁকিলো হেদিনা আৰু অকাৰ পাছত যেতিয়ালৈকে ডিজাইনটো হুটাৰে কৰি উলিওৱা নহয় কেনেকুৱা হ'ব মনতে এটা খুদুনি লাগি থাকে মানে কৰু লাগি থাকে সেই কাৰণে এপাহ কৰি চালো কিন্তু ভিডিঅ'টো যেতিয়া মই সম্পূৰ্ণ কৰি অনালে দিন লাগিব আপোনালোকক অকনমান ডিজাইনটো দেখুৱাই দিম কেনেকুৱা লাগিছে ক'ব ভাল লাগিছে বুলি ক'লে মোৰ কৰিবলৈ ভাল লাগিব আৰু বেয়া লাগিলেও ক'ব মই তেতিয়া অকমান বেলেগ নতুন আনিবলৈ চেষ্টা কৰিম গতিকে তাৰো মই অকমান দেখুৱাই দিম বাৰু খালি আপোনালোকে মোক কমেন্ট কৰি জনাব যে কেনেকুৱা লাগিছে তেন্তে তেতিয়াহলে মই এটা এটো কেনেকৈ আঁকিছো হেতু অকমান দেখুৱাই দিও বলক টেকটা নহয় মই কিমান আঁকিম চাই থাকা দেই
বাই লয় নে জাপি কেতিয়া লয় জাপি জাপি কেতিয়া লয় নাচোতে মই কাম কৰোঁতে লয় আৰু লগতে মই এমব্ৰইডাৰী কৰা আৰু চিলোৱা দুটা গাৰু কভাৰো আপোনালোকক দেখুৱাওঁ বুলি ভাবিলোঁ এইবোৰ চব কিমান পুৰণি মানে এতিয়া 5-6 বছৰ 7 বছৰ পুৰণি হয় কিন্তু সিদিনা চিলাই উলিয়াইছোঁ আৰু কাপোৰটো এইটো কটন কাপোৰ হয় আৰু এইবোৰ পুৰণা কাপোৰ দেই এইবোৰ আমাৰ ইউনিফৰ্মৰ চাদৰ তাৰ পৰা এইবোৰ তেনেকৈ কিবা কিবি ফিল লগাই মানে মন গ'ল আৰু যোৱাও মৰিলে চব ধুনীয়া এটা গাৰু কভাৰ হৈ গৈছে ধুনীয়াকৈ গাৰু কভাৰ হৈ গৈছে এটা চিলালোঁ মই সেইদিনা আবেলি দি থাকোঁতে এইটো তলতে ব্লাউজ পিছকে লগাই দিলোঁ ইমান ভাল নহয় আৰু কাপোৰটো তথাপিও এইটো পিছে কটন হয় কাপোৰ আৰু এইবোৰ মই বিয়াৰ আগতে কৰিছিলোঁ কিছুমান চিলাই লৈ গ'লোঁ আৰু এইখিনি ঘৰতে ৰাখি থৈছিলোঁ কিন্তু ভণ্টিয়েও ইমান গুৰুত্ব নিদিলে চিলোৱা হোৱা নাছিলে এতিয়া সেইদিনা ময়ে চিলালোঁ আৰু এয়া দুটা হৈ গ'ল দুটা ধুনীয়া গাৰু কভাৰ আৰু এয়া চব ভৰ্তি চিলাই ইমান ধুনীয়াকৈ তেতিয়া মিহিকৈ বহুত ধৈৰ্য আছিলে তেতিয়া এইটো যিটো এংকৰ বুলি নহয় আকৌ এইটো যিটো কি কয় সেইটো সিল্ক থ্ৰেডটো এইটো সিল্কৰ যিটো সেইটোৱে কৰা কিমান মিহি আৰু একেবাৰে মিহিকৈ কৰা তেতিয়া খুব ধৈৰ্যও আছিলে আৰু এইবোৰ পিটিকি থাকি ভালো পাইছিলোঁ এইটো দেখিছেনে এইখিনি কৰিছিলোঁ তেতিয়াই কিন্তু চিলোৱা হৈছে এতিয়াহে সেইকাৰণে ভাবিলোঁ অকণমান দেখুৱাই দিওঁ কেনেকুৱা লাগিলে জনাবচোন জনালে ভাল লাগে আৰু মনটো এয়াই